নমস্কাৰ বন্ধু বান্ধৱী সকল, ইপাত চালা ইউটিউব চেনেলটোলৈকে মই আপোনালোকক স্বাগতম জনাইছো। বন্ধু বান্ধৱীসকল, আজি এই ভিডিঅ'টোত আমি অসম জলসিঞ্চন বিভাগত 2015 চনত হৈ যোৱা ছেকশ্যন এছিষ্টেণ্টৰ প্ৰশ্ন কাকতসমূহৰ উত্তৰ কৰিবলৈ চেষ্টা কৰিম। আৰু এই ভিডিঅ'টো বনোৱাৰ মূল উদ্দেশ্যই হৈছে যাতে আপোনালোকে এটা সম্যক ধাৰণা ল'ব পাৰে যে 2020 চনত হ'ব লগা পৰীক্ষাত কেনেকুৱা ধৰণৰ প্ৰশ্নসমূহ আহিব পাৰে। গতিকে ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত আমি চাওঁ যে ছেকশ্যন এছিষ্টেণ্টত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব। ছেকশ্যন এছিষ্টেণ্টত প্ৰশ্ন আহিব আপোনালোকৰ জেনেৰেল ইংলিছৰ 30টা, তাৰপিছত জেনেৰেল নলেজ, ইণ্টেলিজেঞ্চ উইথ স্পেচিয়েল এম্ফেচিছ অন এছানৰ ওপৰত 20 নম্বৰ, তাৰপিছত লজিকেল ৰিজনিং আৰু কোৱান্টিটেটিভ এপ্টিটিউডৰ পৰা আহিব 50 নম্বৰ, সৰ্বমুঠ 100 নম্বৰ আহিব আৰু সময় থাকিব আপোনালোকৰ 2 ঘণ্টা। গতিকে আহক এতিয়া আমি প্ৰশ্ন কাকথনলৈকে যাওঁ। প্ৰথম প্ৰশ্নটোত আপোনালোকৰ এটাগনিষ্টৰ সমাৰ্থ শব্দ সুধিছিল, এইটোৰ শুদ্ধ উত্তৰ হ'ব হষ্টাইল। তাৰে পিছত আপোনালোকৰ এপ্লেটিনৰ সমাৰ্থ শব্দ সুধিছিল, ইয়াৰ শুদ্ধ উত্তৰ হ'ব টু বি এপ্ৰপ্ৰিয়েট। তাৰপিছত আপোনালোকৰ চেনিলিটিৰ অপজিট শব্দ সুধিছিল, ইয়াৰ শুদ্ধ উত্তৰ হ'ব ভেৰিলিটি। তাৰপিছত সুধিছিল আপোনালোকৰ গ্ৰাম্পীৰ অপজিট ৱৰ্ড, এইটোৰ শুদ্ধ উত্তৰ হ'ব প্লিজেণ্ট। তাৰপিছত আপোনালোকৰ অপজিট শব্দ সুধিছিল, তাৰপিছত আপোনালোকৰ লৰিডৰ অপজিট ৱৰ্ড সুধিছিল, তাৰ শুদ্ধ উত্তৰ হ'ব মিল্ড। তাৰপিছৰ প্ৰশ্নটোত মেনিফেষ্টৰ অপজিট ৱৰ্ডটো সুধিছিল, তাৰ শুদ্ধ উত্তৰ আছিলে অবস্কিউৰ। তাৰপিছত আপোনালোকৰ পিছৰ সমাৰ্থক শব্দ সুধিছিল, এইটোৰ শুদ্ধ উত্তৰ হ'ব হামেলিয়েট অৰ ডিগ্ৰেড ওৱান চেল্ফ। তাৰপিছত আপোনালোকৰ চেমৰ সমাৰ্থক শব্দ সুধিছিল, এইটোৰ শুদ্ধ উত্তৰ হ'ব প্ৰিটেন্স। তাৰপিছত আপোনালোকৰ চাৰিটা শব্দ দিয়া আছিল, এই চাৰিটা শব্দৰ ভিতৰত কোনটোৰ ৰং স্পেলিং আছে, এইটোৰ শুদ্ধ উত্তৰ হ'ব একৱাৰ্ড। তাৰপিছত ৰং ৱৰ্ড আছিলে এবষ্টেণ্ট, এ বি এছ টি আই এম এ এন টি এবষ্টেণ্ট, এইটো ভুল আছিলে। তাৰপিছত প্ৰশ্নটোত আপোনালোকে জানে যে এনেকুৱা প্ৰশ্ন প্ৰায় সকলোতে আহি থাকে য'ত এটা পেজেছ দিয়াই থাকে আৰু পেজেছৰ পৰা কিছুমান প্ৰশ্ন দিয়া হয়, তাৰ পৰা আপোনালোকে উত্তৰ কৰিব লাগে। ইয়াত আপোনালোকৰ সুধিছে উই লাৰ্ণ ফ্ৰম দ্য পেজেছ ডেট, ইয়াত আপোনালোকে এই পেজেছটোৰ পৰা এইটো জানিব পাৰে যে মেনি পপ মিউজিচিয়ানছ অফন ইউজ দ্য কোড লেংগুৱেজ অফ ড্ৰাগছ এডিক্টছ। তাৰপিছৰ প্ৰশ্নটো আছিলে যে ড্ৰাগ ইউজাৰ স্পীচ ইন ইউনিটেঞ্জিবল টু আদাৰ বিকজ দিয়াৰ লেংগুৱেজ হেজ পাৰ্টিকুলাৰ ৱৰ্ডছ এণ্ড এক্সপ্ৰেছন। তাৰপিছৰ প্ৰশ্নটোত আছিলে ড্ৰাগ এডিক্টছ, ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ দুইটো হেভ দিয়াৰ অন কালচাৰ। তাৰপিছৰ প্ৰশ্ন আছিলে যে দ্য ইণ্টাৰনেশ্যনেল নেচাৰ অফ দিয়াৰ ফকুলাৰী হেল্পছ ড্ৰাগ এডিক্টছ টু, ইয়াৰ শুদ্ধ উত্তৰটোতো আছিলে গেট টু নো ওৱান আনাডাৰ বেটাৰ। তাৰপিছৰ প্ৰশ্নটোত দিছিলে যে একৰ্ডিং টু পেজেছ ইট ইজ ৰং টু কনক্লুড ডেট অল ড্ৰাগ এডিক্টছ আৰ আমেৰিকান। তাৰপিছৰ প্ৰশ্নটোত আপোনালোকৰ মিচিং ৱৰ্ড বাচিব দিছিল, যেনে মিচিং ৱৰ্ড বাচিব দিছিল, প্ৰথমটোত আছিলে মিষ্টাৰ নেহৰু স্পীচ অলৱেজ ব্ৰট আউট হিজ ডট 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 ফৰ ইণ্ডিয়ান এণ্ড ৱেলবিং অফ ইটছ ডট ডট ডট, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব লাভ। মানে এনেকুৱা হ'ব, মিষ্টাৰ নেহৰু স্পীচ অলৱেজ ব্ৰট আউট হিজ লাভ ফৰ ইণ্ডিয়ান এণ্ড দ্য ৱেলবিং অফ ইটছ পিপল। তাৰপিছত প্ৰশ্ন আছিল যে মেন উইথ গ্ৰেট ডট ডট এণ্ড নলেজ আৰ ইউজুৱেলি ভেৰি পলাইট এণ্ড টেষ্ট, ইয়াত আপোনালোকৰ হ'ব ৱাইজডম হাম্বল, অৰ্থাৎ মেন উইথ গ্ৰেট ৱাইজডম এণ্ড নলেজ আৰ ইউজুৱেলি ভেৰি পলাইট এণ্ড হাম্বল। তাৰপিছত আপোনালোকৰ ব্লেংকছ ফিল আপ কৰিব দিছিলে, ইয়াত প্ৰথম প্ৰশ্নটো আছিলে ফ্ৰেন্স ৰাইটছ ফাষ্টাৰ, ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব থ্ৰী দেন আই। তাৰপিছৰ প্ৰশ্ন আছিলে যে ডেচ দ্য গ্ৰেছ অফ গড উই অল দ্য ৰিচ চেফ এণ্ড চাউণ্ড, ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ বাই। তাৰপিছৰ প্ৰশ্নটো আছিলে দ্য কুৰিয়াৰ কোম্পানী লাকিলি ডেলিভাৰ্ড দ্য লেটাৰ, ইয়াৰ শুদ্ধ উত্তৰ হ'ব ৰাইট অন টাইম। তাৰপিছৰ প্ৰশ্নটোত আছিলে আপোনালোকৰ
He requests her dash 5 rupees. यार वो ऑप्शन टू हो, ऑप्शन थ्री टू लेट हिम, তাৰ পিছত আছিলে আই ফাৰ্ষ্ট ডেচ হিম ইন 1966, ইয়াত মেট হ'ব এম ই টি, আই ফাৰ্ষ্ট মেট হিম ইন 1966, তাৰপিছত আছে চাম ফ্ৰেণ্ডছ ডেচ টু মিট টুমৰ, ইয়াৰ শুদ্ধ উত্তৰ হ'ব আৰ কামিং, অৰ্থাৎ চাম ফ্ৰেণ্ডছ আৰ কামিং টু মিট মি টুমৰ। 24 নম্বৰ প্ৰশ্নত আছিলে হি ৱাজ ডেচ ডেট কুড নট শ্লিপ, ইয়াৰ শুদ্ধ উত্তৰ হ'ব চ' এক্সাইটেড, অৰ্থাৎ চি ৱাজ চ' এক্সাইটেড ডেট হি কুড নট শ্লিপ। তাৰ পিছৰ প্ৰশ্ন আছিলে যে দ্য ডক্টৰ চুন ডায়গনাইজ দ্য পেচেণ্টছ ইলনেছ ইন দিছ চেণ্টেন্স ডায়গনাইজ মিনছ, অৰ্থাৎ ডায়গনাইছে ইয়াত কি বুজাইছে, ইয়াত শুদ্ধ উত্তৰটো হ'ব ডিচাইড অন দ্য নেচাৰ অফ। তাৰপিছত আপোনালোকৰ ইয়াত কোনটো শব্দ ভুল আছে সেইটো বিচাৰি বলিছিল, ইয়াত চাৰিটা শব্দ দিয়া আছে আৰু সেই চাৰিটাৰ স্পেলিঙত ভুল আছিলে, ইয়াৰ 26 নম্বৰ প্ৰশ্ন স্পেলিংটো ভুল আছে চেকেল, এছ এইচ ই চি কে এল, এইটো শব্দ আপোনালোকৰ ভুল আছে। তাৰপিছত আছে আপোনালোকৰ 27 আপোনাৰ ভুল আছে হেবিটেশ্যন, হেবিটেশ্যন বানানটো ভুল আছে ইয়াত। তাৰপিছত আছে 28 নম্বৰত গাইনকলজি, গাইনকলজি শব্দটো ভুল আছে। তাৰপিছৰ 29 নম্বৰ প্ৰশ্ন, প্ৰশ্নত আপোনালোকৰ কোনটো শব্দ শুদ্ধ হৈ আছে সেইটো চাব দিছিল, গতিকে ইয়াৰ শুদ্ধ আছে এনিনমাস। তাৰপিছত আছে আপোনালোক 30 নম্বৰ প্ৰশ্নত আপোনালোকৰ এটা বাক্য দি আছে আৰু এই বাক্যটোৰ মিনিংটো এটা শব্দত প্ৰকাশ কৰিব দিছে। প্ৰথমটোত আছে এ পাৰ্চন হু টট আৰ টাৰ্ণ ইনৱাৰ্ড, এইটোৰ শুদ্ধ উত্তৰ, শুদ্ধ উত্তৰ হ'ব ইনট্ৰোভাৰ্ট। তাৰপিছত আছিলে যে আপোনালোকৰ এই গেপছ আছে, গেপছত এপ্ৰোপ্ৰিয়েট শব্দটো বহাব দিছিলে। প্ৰথম আছিলে হি গেভ মি এ ডেচ বাই এ ফেয়াৰিক ছাডেনলি ইন দ্য ডাৰ্ক, এইটোৰ শুদ্ধ উত্তৰ হ'ব স্কেয়াৰ, হি গেভ মি এ স্কেয়াৰ বাই এপিয়াৰিং চাডেনলি ইন দ্য ডাৰ্ক। 32 নম্বৰ প্ৰশ্নত আছিলে হি ৱাজ পানিছ ফৰ ডেচ অফ হিজ ডিউটি, ইয়াৰ শুদ্ধ উত্তৰটো, ইয়াৰ শুদ্ধ উত্তৰ হ'ব ডিলি লেচন। তাৰপিছত 33 নম্বৰ প্ৰশ্নত আছিলে দ্য অল্ড লেডি ডেচ হাৰ চন হুৱেন হি ৰিটাৰ্ণ ট্ৰাম্ফেণ্টলি ফ্ৰম দ্য ৱাৰ, এইটোৰ প্ৰশ্নৰ উত্তৰ হ'ব হাগ। 34 নম্বৰ প্ৰশ্নৰ উত্তৰ আছিলে ওৱান আডাৰ, অৰ্থাৎ ইন এ ক্লাছ ৰুম ষ্টুডেণ্ট আৰ টু বি ট্ৰেইন টু লাভ ওৱান আডাৰ। তাৰপিছত আপোনালোকৰ ব্লেংক ফিল আপ কৰিব দিছিলে ৱৰ্ক প্ৰপাৰলি ইউ শ্বুড ফল, ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ লিষ্ট। এইটো ভিডিঅ'ত ইমানেই আছিল, ইয়াৰ নেক্সট ভিডিঅ'টোত ইয়াৰ নেক্সট কুৱেশ্যনবিলাকৰ উত্তৰসমূহ দিয়া হ'ব। যদিহে আপোনালোকে এই চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, এই ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব। ধন্যবাদ, জয় অসম।